আজমলৰ কলাক্ষেত্ৰত সভাপতা সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী ডক্টৰ শৰ্মাৰ মতে বদৰুদ্দিন শেৰমান এবাৰ শংকৰদেৱ কলাক্ষেত্ৰত সোমাইছে আগতে বটদ্ৰৱাত আছিল আজমল শেৰমান এওঁলোকৰ লক্ষ্য কৰ প্ৰথম চিএ আন্দোলনৰ সময়ত এওঁলোকে শংকৰদেৱ কলাক্ষেত্ৰখন ভাঙি দিয়াৰ বাবে চেষ্টা কৰিছিল আৰক্ষীৰ তৎপৰতাৰ বাবে সেই কামত বিফল হ'ল তাৰপিছত তেওঁলোকে মিয়া মিউজিয়ামৰ কথা ক'লে তাৰপিছত মিয়া মিউজিয়ামত নীলা লুঙি ৰাখিম বুলি ক'লে আৰু একেটা কথাকে অলপ ভদ্ৰভাৱে এইবাৰ আজমলে ক'লে যে মই শিল্পগ্ৰামৰ পৰা গৈ কলাক্ষেত্ৰত গৈ মিটিং কৰিম তাৰমানে এওঁলোকৰ এই মিয়াসকলৰ মূৰত কিবা কৰি শংকৰদেৱ কলাক্ষেত্ৰটো সোমাই গৈছে আগতে বৰদোৱাখন সোমাইছিলে এইবাৰ এওঁলোকৰ মূৰত শংকৰদেৱ কলাক্ষেত্ৰটো সোমাই গৈছে আৰু এই মিয়া লিডাৰসকলক যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ কামাখ্যাও নাথাকিব বৰদোৱাও নাথাকিব শংকৰ দীপাৱলীৰ প্ৰাক্ষণত মহানগৰী অলিয়ে গলিয়ে চলিছে এতিয়া জোৱাৰ মুকলি আড্ডা পাঞ্জাবাৰী বতাহ ঘূৰি জোৱাৰ ঘাটি উৎখাত কৰিলে হাতগাঁও আৰক্ষীয়ে জোৱাৰ ঘাটি উৎখাত কৰি গ্ৰেপ্তাৰ কৰে তিনি জোৱাৰী তৃতীয় তিনি জোৱাৰী বাবুজী বৰ্মন আব্দুৰ ৰহমান আৰু জ্যোতিষ দাস তৃতীয় তিনি জোৱাৰীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে জোৱা খেলত ব্যৱহৃত সামগ্ৰী তৃতীয় তিনি জোৱাৰীৰ ঘৰ পাঞ্জাবাৰী বতাহ ঘূলিত পুনৰ জনাইছো দীপাৱলীৰ প্ৰাক্ষণত মহানগৰী অলিয়ে গলিয়ে এতিয়া জোৱাৰ আড্ডা চলিছে পাঞ্জাবাৰী বতাহ ঘূলিত জোৱাৰ ঘাটি উৎখাত কৰিলে হাতগাঁও আৰক্ষীয়ে জোৱাৰ ঘাটি উৎখাত কৰি গ্ৰেপ্তাৰ কৰে তিনি জোৱাৰী তৃতীয় তিনি জোৱাৰী বাবুজী বৰ্মন আব্দুৰ ৰহমান আৰু জ্যোতিষ দাস তৃতীয় তিনি জোৱাৰীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে জোৱা খেলত ব্যৱহৃত সামগ্ৰী তৃতীয় তিনি জোৱাৰীৰ ঘৰ পাঞ্জাবাৰী বতাহ ঘূলিত বঙাইগাঁৱৰ চাপ্ৰাকাটাত তেল ডিপুত ডকাইতি কাণ্ড সংঘটিত হয় আজি কাহিলি পুৱতে অস্ত্ৰধাৰী ডকাইতৰ দলে লুটিলে ধন পঞ্চাছ হাজাৰকৈ ধন লুটি লৈ যায় অস্ত্ৰধাৰী ডকাইতৰ দলটোৱে বৰ্মন অট' ছাৰ্ভিছ ষ্টেচনত পোৱাৰ ভাগতে এই ঘটনা সংঘটিত হৈছে তেল ডিপুৰ কৰ্মচাৰী প্ৰহাৰ কৰে ডকাইতৰ দলটোৱে সমগ্ৰ ঘটনা চি চি টিভি কেমেৰাত বন্দী হৈছে মালবাহী বাহনত আহিছিল সাত আঠজনীয়া দুৰ্বৃত্তৰ দলটো তাৎপৰ্যপূৰ্ণ কথা যে পূৰ্ব পৰিকল্পিতভাৱে ডকাইতি কাণ্ড সংঘটিত কৰা হয় এইকাৰণে কাৰণ মালবাহী যিখন বাহন সেই বাহনখনৰ নাম্বাৰ প্লেট পৰ্যন্ত তাত স্পষ্টভাৱে নাছিল ডিপুৰ কৰ্মচাৰীক হাত ভৰি বান্ধি তলা বন্ধ কৰি ৰাখে আবদ্ধ কৰি ৰাখে আন এজন কৰ্মচাৰীক বাহনত উঠাই কিছু দূৰলৈ লৈ যায় ডকাইতৰ দলটোৱে সম্পূৰ্ণ চিনেমা কাইদাৰে ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু বঙাইগাঁৱৰ চাপ্ৰাকাটাৰ তেল ডিপুতে ডকাইতি কাণ্ড সংঘটিত হৈছে পুৱাৰ ভাগতে অৰ্থাৎ কাহিলি পুৱাতে সাত আঠজনীয়া এটা ডকাইতৰ দল আহি এনেধৰণে আক্ৰমণ কৰে আৰু যিসকল কৰ্মচাৰী তেওঁলোককো আক্ৰমণ কৰে আক্ৰমণ কৰি পঞ্চাছ হাজাৰকৈ ধন লৈ উঠাও হয় ডকাইতৰ দলটো দাৰ্জিলিঙত ভয়াৱহ পথ দুৰ্ঘটনা উত্তৰ প্ৰদেশৰ পৰা অহা পৰ্যটকৰ দল এটাৰ এখন গাড়ী পাহাৰৰ ওপৰৰ পথৰ পৰা বাগৰি তলত পৰে এই দুৰ্ঘটনাত ছটিকৈ শিশু আহত হয় এই ভিজুৱেল আমি দেখুৱাম এখন বাহনৰ কেমেৰাত আবদ্ধ হৈছে এই দৃশ্য হয়তো যাত্ৰী আছিল তেওঁলোকৰ মোবাইল কেমেৰাত এই অঘটন বন্দী হৈছে আমি দেখুৱাই গৈছোঁ কেনেধৰণে এই পথেৰে যিহেতু বাহন আহি আছিল আৰু হঠাৎ এখন বাহনে ফালৰি কাটি গৈ এটা গাঁতত সোমাই পৰে ছটিকৈ শিশু আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে যাত্ৰীবাহী বাহন যিহেতু আৰু তাত হয়তো আৰু যাত্ৰী আছিল কিন্তু শিশু কেইটি আঘাতপ্ৰাপ্ত হৈছে আৰু আহত শিশুসকলক চিকিৎসালয়ত ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় সন্মুখেদি আহি থকা অন্য এখন বাহনৰ কোনো লোকৰ কেমেৰাত বন্দী হৈছে এই ভয়ংকৰ দৃশ্য মাইথন নির্মাণৰ মানদণ্ড।